So welcome back again. Good morning to all of you. আজি আমি start কৰো আমাৰ পলিটেকনিকৰ ইঞ্জিনিয়াৰিং ইকনমিক্স এণ্ড একাউণ্টিঙৰ the 5th chapter যিটো কোৱা হয় কমাৰ্চিয়েল বেংকছ এণ্ড দ্য চেণ্ট্ৰেল বেংক। লাষ্ট ক্লাছত আমি এটা ৰেফাৰেঞ্চ লৈছিলোঁ যে মানি কোনে ইছ্যু কৰে আৰু মানি কোনে ইছ্যু কৰে তেতিয়া আমি পাইছিলোঁ চেণ্ট্ৰেল বেংকৰ কথা। কিন্তু বিফৰ গোয়িং টু দ্য চেণ্ট্ৰেল বেংকৰ চেপ্টাৰটো আমি আৰম্ভ কৰাৰ আগতে আমি বুজি লওঁ যে কমাৰ্চিয়েল বেংকছ কি। চ' তোমালোকে দেখা আমাৰ ষ্টেট বেংক অফ ইণ্ডিয়া, পাঞ্জাৱ নেশ্যনেল বেংকছ আৰু ডিফাৰেণ্ট বেংকছ যিখিনি আমি সদায় দেখি থাকোঁ ডে টু ডে হিচাপত, যি কাৰণে আমি বেলেগ বেলেগ কাৰণ যিবিলাক বেংকত আমি বেলেগ বেলেগ কাৰণত গৈ ডিপ'জিটছ জমা কৰোঁ, পইচা উইথড্ৰ কৰোঁ। চ' আৰু বেলেগ বেলেগ ছাৰ্ভিচেছ যেনেকৈ চালান বনোৱা, ডিমাণ্ড ড্ৰাফ্ট বনোৱা, চ' অল দ'জ থিংছ কেন বি ডান। চ' এই সকলোবিলাক বেংক যিবিলাকে আমাৰ ডেইলি ইনভেষ্টমেণ্ট আৰু কনজামশ্যনৰ কাৰণে কেছ মানি প্ৰভাইড কৰে, ফ্ল' ছাপ্লাই অফ মানি দিয়ে, তেনেকুৱা বেংকবিলাকক সাধাৰণতে কমাৰ্চিয়েল বেংক বুলি কোৱা হয়। আৰু ইয়াতকৈ যদি ইয়াতকৈও যদি ভালকৈ যদি ডিফাইন কৰিবলৈ হয়, কমাৰ্চিয়েল বেংকছ আৰ দ'জ ফাইনেন্সিয়েল institutions that provides deposit facility. ডিপ'জিটছ বুজি পাইছা? পইচা আছে, মই জমা কৰিবলৈ গৈছোঁ, তোমালোকৰ কাৰোবাৰ ওচৰত আজি পইচা আছে অলপ, জাষ্ট ফৰ এক্সাম্পল এন এমাউণ্ট অফ 3 lakhs rupees, সেই এমাউণ্টটো তুমি গৈ পেলাই বেংকত দিলা, বেংকে ছেফলি ৰাখি দিলে ইন দ্য ফৰ্ম অফ ফিক্সড ডিপ'জিটছ, ছেভিংছ ডিপ'জিট বা যিকোনো ধৰণৰ এটা ডিপ'জিটত। চ' ডেট মিনছ ডিপ'জিট ছাৰ্ভিচ বেংকে প্ৰভাইড কৰে, ফাৰ্ষ্ট থিং। ছেকেণ্ড, এডভান্সিং অফ লোন। হোৱাট ডু ইউ মিন বাই এডভান্সিং অফ লোন? অ'কে, মোৰ কনজামশ্যনৰ কাৰণে পইচা নাই বৰ্তমান অৱস্থাত, মোক এটা এমাউণ্ট লাগে। চ' মই বেলেগ অপশ্যন পোৱা নাই কাৰো ওচৰত বিচাৰি পেলাই। চ' উইথ দ্য ৰিকুৱাৰ্ড ডকুমেণ্টছ, উইথ দ্য প্ৰেছক্ৰাইব ডকুমেণ্টছ, কি ডকুমেণ্ট মই দিব লাগিব, সেই ডকুমেণ্টছখিনি জমা কৰি মই কমাৰ্চিয়েল বেংক এটাৰ পৰা মই এডভান্স হিচাপে মই পইচা এটা ল'ব পাৰোঁ বা লোন হিচাপে এটা পইচা ল'ব পাৰোঁ। ডেট মিনছ কমাৰ্চিয়েল বেংকে এতিয়া কি কৰি আছে? কমাৰ্চিয়েল বেংকে এই মুহূৰ্তত যেতিয়া আমি ছেকেণ্ড অপশ্যনটোৰ কথা পাতি থাকোঁ, ডেট মিনছ কমাৰ্চিয়েল বেংকে লোন প্ৰভাইড কৰিছে, এছিষ্টেঞ্চ প্ৰভাইড কৰিছে, ফাইনেন্সিয়েল এছিষ্টেঞ্চ টু দ্য পিপল ইন ফৰ্ম অফ এ লোন। চ' যেতিয়া এই দুটা ফাংচন কোনোবা এটা বেংকে পাৰফৰ্ম কৰে তাক কোৱা হয় কমাৰ্চিয়েল বেংক। সাধাৰণতে আমি বৰ্তমান টাইমত আৰু কিছুমান এক্সাম্পল পাই থাকোঁ বা শুনি থাকোঁ, ডেট ইজ NBFCs, নন বেংকিং ফাইনেন্সিয়েল কৰ্প'ৰেশ্যন। চ' এনেকুৱা ধৰণৰ ইণ্ডাষ্ট্ৰীবিলাক বৰ্তমান ডেইজত যিবিলাক চলি আছে সেইবিলাকক আকৌ আমি কমাৰ্চিয়েল বেংক বা বেংকৰ ডেফিনেশ্যনটোৰ লগত মিলাব নোৱাৰোঁ। কিয় নোৱাৰোঁ? যিহেতু তেখেতলোকে কোনো ধৰণৰ ডিপ'জিটছ তেখেতলোকে ৰাখিব নোৱাৰে নিজৰ লগত। তেখেতলোকে মাইক্ৰ'ফাইনেন্স, জাষ্ট ফৰ এক্সাম্পল মাইক্ৰ'ফাইনেন্স কি আছে? বেলেগ বেলেগ মাইক্ৰ'ফাইনেন্স আছে, মহিন্দ্ৰা মাইক্ৰ'ফাইনেন্স আছে। ইভেন যদি অট'মোবাইল ইণ্ডাষ্ট্ৰীটো ল'বলৈ যাওঁ, এক্সাম্পল হিচাপে ল'বলৈ যাওঁ, তেতিয়াহ'লে কি হয়, তেওঁলোকে নিজৰ ফাইনেন্সিয়েল এছিষ্টেঞ্চ ছাৰ্ভিচেছ দিয়ে। টাটাই দিয়ে, হিউণ্ডাইও থাকিব পাৰে, তেখেতলোকে নিজৰ থাকিব পাৰে, নহ'লে বেলেগ কোনোবা কোম্পানীৰ লগত কলাবৰেট কৰি পেলাই তেখেতলোকে গাড়ীখনৰ কাৰণে ফাইনেন্সৰ ব্যৱস্থাটো তোমাক কৰি দিয়ে। চ' ডেট মিনছ কি, তেখেতলোকে এটা লোন এডভান্স কৰে, এডভান্সিং অফ লোন। কিন্তু এই মহিন্দ্ৰা বা যিকোনো ধৰণৰ মাইক্ৰ'ফাইনেন্স বা নন বেংকিং ফাইনেন্সিয়েল কৰ্প'ৰেশ্যন তেওঁলোকে ডিপ'জিটছ ল'ব পাৰেনে? তোমালোকৰ ওচৰত পইচা এটা আছে, সেই পইচাটো গৈ মহিন্দ্ৰা ফাইনেন্সত গৈ পেলাই তুমি পইচা ডিপ'জিট কৰিব পাৰিবানে? নোৱাৰা, এইটো কেতিয়াও পচিবল নহয়। চ' ডেটছ ৱাই কমাৰ্চিয়েল বেংকছবিলাক কিয় ডিফাৰেণ্ট? বিকজ দে কেন ক্ৰিয়েট ডিপ'জিটছ এণ্ড এডভান্সিং দ্য লোনছ। ইভেন ইণ্ডিয়ান বেংকিং এক্ট ডিফাইন, ইণ্ডিয়ান কমাৰ্চিয়েল বেংকিং এক্ট বা যি নকোৱা এখন, তাহাঁতি ডিফাইন কৰিছে যে কমাৰ্চিয়েল বেংকছ আৰ দ্য ফাইনেন্সিয়েল ইনষ্টিটিউশ্যনছ ডেট কেন প্ৰভাইড ছাৰ্ভিচেছ অফ ডিপ'জিটছ। তেখেতলোকে জমা ল'ব পাৰে পইচা, আৰু দ'জ ডিপ'জিটছ শুড বি মেড ইজিলি ট্ৰান্সফাৰেবল অৰ ইজিলি উইথড্ৰয়েবল ইফ দ্য কাষ্টমাৰ ডিমাণ্ডছ। ডেট মিনছ কাষ্টমাৰ ডিমাণ্ডছ ইন এ ফৰ্ম অফ চেক, draft or any possible means. Okay, so that means Banking Act of India মতে, ইণ্ডিয়ান বেংকিং এক্টৰ মতে, কমাৰ্চিয়েল বেংকছ আৰ দ'জ ফাইনেন্সিয়েল ইনষ্টিটিউশ্যনছ। মই এনেকুৱা এটা ফাইনেন্সিয়েল ইনষ্টিটিউশ্যনৰ কথা কৈ আছোঁ, কমাৰ্চিয়েল বেংকটো, য'ত মোৰ ওচৰত আজি পইচা আছে, মই সেই পইচাটো ডিপ'জিট হিচাপে জমা দিব পাৰোঁ। অ'কে, এণ্ড
আৰু লগতে কৈছে যে এই ডিপজিটখিনি সেই কাষ্টমাৰজন মই গৈ এই ডিপজিটখিনি মই যিকোনো টাইমতে যিকোনো সময়ত যেতিয়াই মোৰ ডিমাণ্ড হয় এই পইচাটোৰ ডিমাণ্ড যেতিয়াই আহিব এই টকাটোৰ ডিমাণ্ড যেতিয়াই আহিব মই চেক নহ'লে ড্ৰাফ্ট বা আদাৰ যিখিনি পচিবল মিনছ প্ৰেছক্ৰাইব পচিবল মিনছ আছে সেইখিনি থ্ৰু সেইখিনি মই পইচাটো উইথড্ৰ কৰিব পাৰোঁ চ' in simple term commercial banks are those financial institutions that can provide deposit services and advancing of loans to create investment and consumption in the economy. So finally, to sum up all the things we have discussed, আমি এটা কথা বুজিব পাৰিছো যে banks are financial institutions. Secondly, they can provide deposit services. Then they can provide loans. Okay, so any of these three criteria G2 institute follow নকৰিব তাক আমি bank হিচাপে কেতিয়াও আমি আখ্যা দিব নোৱাৰো there is a difference between the central bank and commercial bank here কিছুমান ফাইনেন্সিয়েল সাৰ্ভিসেস যেনেকৈ সাপোজ ডিপোজিটস লোনস এই বস্তুখিনি সেন্ট্ৰেল বেংকে প্ৰভাইড নকৰিব পাৰে দ্যাট ডাজন্ট মিন্স দ্যাট উই আৰ গোইং টু কল দেম এজ এ নন কমাৰ্চিয়েল বেংক বা নন বেংকিং ফাইনেন্সিয়েল কৰ্পোৰেশনস বা মাইক্ৰো ফাইনেন্স কৰ্পোৰেশনস ওকে সো দ্যাট মিন্স থ্ৰী অফ দিস ক্ৰাইটেৰিয়া জাস্ট ফৰ এক্সাম্পল নন বেংকিং ফাইনেন্সিয়েল কৰ্পোৰেশনস খিনিয়ে কি কৰে তেওঁলোকে ডিপোজিটস ল'ব নোৱাৰে so that's why we cannot call them as a commercial bank okay suppose just এটা ইনষ্টিটিউট যি লোন প্রভাইড কৰিব নোৱাৰে yes only deposit service ল'ব পাৰে that means আমি ক'ব পাৰো যে হেতু এটা non banking but non commercial institute just for example post office they can provide in some cases they can provide deposit services but they cannot advance loans on the other hand microfinance corporations they cannot provide the deposit services they can advance the loans both are financial institutions so tinta criteria fulfill hole he eta bank of commercial bank hisabe ami naam dibo paru so etia ami jodi functions of banks commercial banks sabol jao tetiale ami eta kotha othoni porhi ha l to thaki goisile moi likhi disu tate belage ko kora nai so from the activities undertaken by the bank they can be divided into two types of activities দুটা types of activities কি one is called primary activity that যিবিলাক মানে একদমই বেসিক activities হয় functions হয় যিবিলাক বেংকিংটোৱে definitely কৰিব লাগে and apart from that with the growth of the time with the growth of customer needs আৰু technology with the growth of technology and everything bank has got some kind of secondary functions okay commercial bank bilage কিছুমান secondary function develop কৰিলে যিখিনি still developing and those are যিখিনি বস্তু তাহাঁতি provide কৰে যিখিনি facilities provide কৰে যিমানখিনি secondary functions they are যিমানখিনি extra additional functions তেওঁলোকে provide কৰে সেই বস্তুখিনিকে আমি secondary functions হিচাপে লওঁ okay so that means primary functions আছিল আমাৰ কি অথনি আমি পঢ়ি আহিছিলো যেতিয়া ডিফাইন কৰিছিলো commercial bank কি হয় যেতিয়া আমি definition টো বুজি আছিলো তেতিয়াই আমি গম পালো যে accepting deposits and advancing loans are the basic criteria okay basic criteria hoy without that we cannot call a bank we cannot call an institution to be a bank okay so next with the time with the evolution secondary functions kini evolution hole secondary functions kini duta type of bhag kora hoy one is called agency function and one is called general utility functions agency functions are those functions agency functions kini hebilak activity hoy bankor jikhini as a guardian of some kind of other institutions ba as a nodal authority for government of India in terms of in cases of what you call this financial sector মানে that means government যদি কিবা ইনফৰমেশন লবলে আছে কাৰ পৰা হদিব গৈ স্কুল এখনক হদিব নি মানুহৰ ফাইনান্সিয়েল ষ্টেটাছৰ ওপৰত যদি কোনোবাই যদি গম লবলে আছে তেতিয়ালে obviously বেংকক হদিব সো বেংকে হে সময়ত এজেন্সিৰ নিচিনাকে কিছুমান এক্টিভিটি কৰিব লগিয়া হয় so those activities are known as agency functions of a commercial bank other than that general utility functions bilak hoise jibilak functions banke additionally for the benefit of the customer to increase the satisfaction of the customer banke provide kore so কিছুমান banke provide কৰিব পাৰে কিছুমান banke provide নকৰিব পাৰে it is just for example যদি কোনোবা এটা banke আমাক যদি locker facility দিয়া নাই that doesn't means that আমি তাক bank বুলি ক'ব নোৱাৰো
অ'কে ষ্টেট বেংক অফ ইণ্ডিয়াই আমাক লকাৰ ফেচিলিটি দিয়ে জাষ্ট ফৰ এক্সাম্পল মই লৈ লৈছোঁ যে আমাৰ ইণ্ডাছইণ্ড বেংকে আমাক লকাৰৰ ফেচিলিটি নিদিয়ে চ' ডেট ডাজেণ্ট মিনছ ডেট আমি ইণ্ডাছইণ্ড বেংকটোক বেংক নহয় বুলি ক'ম অ'কে চ' এজেঞ্চি ফাংচনছ কি হয় আমি চাই লওঁ ফাৰ্ষ্ট কালেকশ্যন এণ্ড পে'মেণ্ট বুজি পোৱা হৈছে চাগে যে জাষ্ট ফৰ এক্সাম্পল আমি অনলাইন পাৰ্চেছ এটা কৰিলোঁ মই ফ্লিপকাৰ্ট এমেজনৰ পৰা কিবা এটা বস্তু ল'লোঁ মোৰ বস্তুটো কেছ অন ডেলিভাৰী হওক বা যি মডতে নহয় মই জাষ্ট ফৰ এক্সাম্পল মই লৈছোঁ যে মই কাৰ্ডত পে'মেণ্ট কৰিলোঁ ডিজিটেল মডত পে'মেণ্ট কৰিলোঁ যেতিয়া পে'মেণ্টটো হ'ল তেতিয়া এইটো বেংকৰ দায়িত্ব আছিলে যে কেনেকৈ পে'মেণ্টটো ইনিচিয়েট কৰিব এটা গেটৱে ক্ৰিয়েট কৰা হৈছে সেই গেটৱেটো থ্ৰু গৈ পে'মেণ্টটো হয় কিন্তু ইট ইজ দ্য ৰেছপনচিবিলিটি অফ দ্য বেংক পে'মেণ্ট কালেকশ্যন লোন দিলে লোনৰ কালেকশ্যনৰ কাৰণে মানুহ পঠাবলগীয়া হয় নাই যে আপোনাৰ লোনটো দিয়া নাই আপুনি সোনকালে লোনটো ৰিপে' কৰক চ' আদাৰ দেন ডেট কোনোবাই ডিপজিটছ দিছে সেইখিনি জমা লৈছে দ'জ এভৰিথিং আৰ কল্ড এজ এ কালেকশ্যন এণ্ড পে'মেণ্ট অফ মানি অ'কে দেন ছিকিউৰিটিজ কেতিয়াবা বেংকে কি কৰে ছিকিউৰিটিজ আমি পঢ়ি আহিছিলোঁ ইমান কেইদিন যে শ্বেয়াৰ মাৰ্কেট কি হয় ছিকিউৰিটিজ কি হয় ট্ৰেজাৰী বিল কি হয় গভৰ্ণমেণ্ট ছিকিউৰিটিজ কি হয় এইকেইদিনত আমি পঢ়ি আহিছিলোঁ চ' ছিকিউৰিটিজ যিবিলাক ছিকিউৰিটি থাকে সেই ছিকিউৰিটিজবিলাক বেংকে ইছ্যু কৰিব পাৰে কমাৰ্চিয়েল বেংকে ইছ্যু কৰে জাষ্ট ফৰ এক্সাম্পল ইলেক্টৰেল বণ্ডছ যিখিনি বৰ্তমান টাইমত এটা বণ্ড কিছুমান ক্ৰিয়েট কৰা হৈছিলে য'ত ইলেকশ্যনৰ কাৰণে পইচা কালেকশ্যন হ'ব আগতে কি হৈছিলে ডাইৰেক্টলি পইচা কালেকশ্যন হৈছিলে দেয়াৰ ৱাজ ন' ডকুমেণ্টেড চ' ব্লেক মানিৰ ইউজ টু ইণ্ডিয়াত ইলেকশ্যন কমিশ্যনে এইটো দেখি আছিলে আজি ইমান দিনে চ' এতিয়া চেঞ্জেছ কিছুমান আনিলে য'ত দিলে কি ইলেক্টৰেল বণ্ডছ কিছুমান ইছ্যু কৰিব পাৰে 1000 ৰুপিজৰ মাল্টিপল মানে ডেট মিনছ এখন বণ্ড 1000 ৰুপিজ হ'ব পাৰে 2000 হ'ব পাৰে 3000 হ'ব পাৰে চ' তেনেকৈ গৈ পেলাই মই যদি আজি কাৰোবাৰ কোনোবা এটা পাৰ্টি পলিটিকেল পাৰ্টিৰ নামত যদি ইলেক্টৰেল বণ্ড কিনিব বিচাৰোঁ তেতিয়াহ'লে ডেট মিনছ মই ষ্টেট বেংক এটালৈ গৈ মই ৰিকুৱাৰ্ড মোৰ আইডেণ্টিফিকেশ্যন ডকুমেণ্টেশ্যন যিমানখিনি কৰিব লাগে মই কৰি মই তাৰ পৰা এটা এমাউণ্টত পাৰ্টিকুলাৰ মই জাষ্ট ফৰ এক্সাম্পল ল'লোঁ মই 1000 টকীয়া বণ্ড মই 10খন কিনিছোঁ চ' সেই 10খন 10,000 টকা দি মই কিনি লৈ আনিব পাৰোঁ চ' চেলছ এণ্ড পাৰ্চেছ অফ ছিকিউৰিটিজ কৰে ইভেন বেংকে নিজেই ফৰেইন এক্সচেঞ্জৰ কিছুমান ফৰেইন কাণ্ট্ৰিজৰ ইছ্যু কৰা গভৰ্ণমেণ্ট ছিকিউৰিটিজ কিছুমান পাৰ্চেছ কৰে নিজে ইনভেষ্ট কৰিবলৈ তেওঁলোকে পইচা ৰাখি থয় চ' ছিকিউৰিটি পাৰ্চেছ আৰু চেলছ কৰাটো এটা ফাংচন হয় চ' নেক্সট হৈছে ট্ৰাষ্টি আমি এক্সাম্পল পাওঁ কেতিয়াবা কিছুমান বেংকে কিছুমান ছিংগল ডে ইভেণ্ট নহয় দেই ইয়াতে কিছুমান ইনষ্টিটিউট আদাৰ ইনষ্টিটিউটক ফাইনেন্স কৰে উইথ দ্য ফাইনেন্সিয়েল এছিষ্টেঞ্চ অফ ষ্টেট বেংক অফ ইণ্ডিয়া জাষ্ট ফৰ এক্সাম্পল তেতিয়াহ'লে ষ্টেট বেংক অফ ইণ্ডিয়াই কি পাৰ্ট প্লে কৰি আছে এজেঞ্চি হিচাপে দে আৰ প্লেয়িং এ পাৰ্ট অফ ট্ৰাষ্টি মানে যিয়ে অভাৰঅল ইনষ্টিটিউটটোৰ মেইনটেনেঞ্চৰ মেনেজমেণ্টৰ কাম কৰি আছে কিন্তু সি অ'নাৰ নহয় অ'কে চ' ট্ৰাষ্টিশ্বিপ কৰে নেক্সট যাওঁ ৰেমিটছ মানি পইচা পঠিয়াব লাগে পইচা আনিব লাগে আমি সেইবিলাক নকৰোঁ জানো বেংকত তোমাৰ দেউতাই তোমালোকৰ একাউণ্টলৈ পইচা পঠিয়াইছে তুমি কাৰোবালৈ লগৰ এটালৈ পইচা পঠিয়াইছা অল দ'জ থিংছ আৰ ডান বাই বেংকে কৰে বিভিন্ন এপ দিয়ে ষ্টেট বেংকে দিয়ে কিবা কিবি এতিয়া আৰু এটা এক্সাম্পল আহিলে যে গুগল পে' পে'মেণ্ট ইনিচিয়েট কৰে কিন্তু আমি তাক বেংক বুলি ক'ব নোৱাৰোঁ কিয় সি এই ক্ৰাইটেৰিয়া দুটা ফুলফিল নকৰে অ'কে ঠিক আছে নেক্সট যাওঁ ফৰেইন এক্সচেঞ্জ অথনি কৈছিলোঁ ফৰেইন এক্সচেঞ্জত ইনভেষ্টমেণ্ট কিনা বেচা গোটেইখিনি বেংকে কৰে আমি ছিকিউৰিটিজ বুজোতে অলপ চলপ বুজিছিলোঁ এইখিনি লেটাৰ অফ ৰেফাৰেঞ্চ ছাপ'জ তোমাৰ ওচৰত ধেৰ টকা আছে গভৰ্ণমেণ্টৰ ওপৰত তোমাৰ ওপৰত সন্দেহ হ'ল গভৰ্ণমেণ্টে সন্দেহ কৰিছে কিবা এটা যে তুমি ফাইনেন্স জাষ্ট ফৰ এক্সাম্পল অফ বিজয় মালিয়া যে বেংক্ৰাফ্ট হৈছিলে সি পলাই যে ফুৰিছিলে গোটেই পইচা পাতিৰ হিচাপখিনি তাৰ ভাগত বেংকৰ একাউণ্টছখিনি বা যিমানখিনি আছিলে যেতিয়া গভৰ্ণমেণ্টে ইনভেষ্টিগেট কৰিব বিচাৰিলে তেতিয়াহ'লে গভৰ্ণমেণ্টে কাৰ পৰা ইনফৰ্মেশ্যন ল'ব লাগিব ইনভেষ্টিগেশ্যন এজেঞ্চিটোৱে অবভিয়াছলি দ্য বেংক ছাপ'জ এটা মানুহৰ ওপৰত গভৰ্ণমেণ্টৰ কিবা এটা দায়িত্ব লৈছে যে এই মানুহটো ক্লিন হ'বনে নহয় জাষ্ট ফৰ এক্সাম্পল মই দিব বিচাৰিছোঁ ৰিচাৰ্চ এণ্ড এনালিচিছ উইংছ ইণ্টেলিজেঞ্চ ব্যুৰ' এই ডিপাৰ্টমেণ্টবিলাকৰ যিবিলাক হেড থাকে ইভেন অফিচাৰ্ছবিলাক থাকে তেওঁলোককো যথেষ্টখিনি মানে ক্ল'জ কনচিডাৰেশ্যনৰ মাজতহে চিলেক্ট কৰা হয় অ'কে তেখেতলোকৰ বেংকৰ ফাইনেন্সিয়েল ষ্টেটমেণ্টছ এভৰিথিং হেজ টু বি ক্লিয়াৰ তেওঁলোকৰ ফেমিলি কোন ক'ত কেনেকৈ কি আছে সেই বস্তুখিনি বহুত ক্লিয়াৰ হ'ব লাগিব আৰু ইদাৰ এটা কথা ক্লিয়াৰ কাট হৈয়ে যায় যে যেতিয়া তেনেকুৱা ধৰণৰ এজেঞ্চিবিলাক টপ ছিক্ৰেট এজেঞ্চিজ থাকে তাত কানেক্ট হ'বলৈ মানুহক মানে ফেমিলিৰ লগততো সময়ে দিব নাপায় ঠিক আছে যি কি নহওক তেতিয়া সেই মানুহটোৰ ফাইনেন্সিয়েল ষ্টেটমেণ্টটো কি সেইটো দিব কোনে বেংকে অবভিয়াছলি যিটো বেংকত তেওঁৰ একাউণ্ট আছে তেওঁলোকে ইছ্যু কৰিব লেটাৰ অফ ৰেফাৰেঞ্চ যে এই মানুহটো ভাল ইয়াৰ ফাইনেন্সিয়েল ট্ৰেঞ্জেকশ্যন এইখিনি ইয়াত একো খেলি মেলি নাই অ'কে লাষ্টলি এজেঞ্চি ফাংচনত কি কৰে আণ্ডাৰ ৰাইটিং মানে কি কেতিয়াবা কিছুমান নতুন কোম্পানী আহে লিষ্টিং হৈছে ফাৰ্ষ্ট ইছুৱেঞ্চ অফ শ্বেয়াৰ
নিজৰ শ্বেয়াৰ ইছ্যু কৰিছে ফাৰ্ষ্ট টাইমৰ কাৰণে বেংকে ইচ্ছা কৰিলে সেই শ্বেয়াৰখিনি কিনি গোটেই শ্বেয়াৰখিনি যিমানখিনি শ্বেয়াৰ ইছ্যু কৰিছে সেইখিনি গোটেইখিনি কিনি পেলাই থৈ দিব পাৰে নিজৰ লগত আৰু নহ'লেও তাৰ পাৰ্চিয়েলি অলপ শ্বেয়াৰ কিনি থৈ দিব পাৰে ইয়াকে কোৱা হয় আণ্ডাৰ ৰাইটিং active function of a bank. Now, general utility function যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে কি হয় বিজনেছ ইনফো মই এটা বিজনেছৰ ইনফৰমেশ্যন চাবলৈ গৈছোঁ জানিব বিচাৰিছোঁ মই সেই বিজনেছটোৰ বিষয়ে যদি জানিবলৈ আছে তেতিয়াহ'লে মোৰ ওচৰত যদি তাৰ জনাৰ অধিকাৰ আছে দেই এনেই গৈ পেলাই মই কোনোবা এটা বিজনেছৰ কথা বেংকত সুধিলে মোক ডাইৰেক্টলি কি ক'ব যে পাৰ্চনেল ইনফো আমি কাৰো লগত শ্বেয়াৰ কৰিব নোৱাৰোঁ যদি মোৰ ওচৰত তেনেকুৱা অথৰিটিয়ে প্ৰভাইড কৰা এটা পাৰ্মিশ্যন আছে মই সেই পাৰ্মিশ্যনটো বেচিছত মই বিজনেছ ইনফৰমেশ্যনটো বেংকৰ পৰা ল'ব পাৰোঁ যে পাৰ্টিকুলাৰ বিজনেছ ইনফৰমেশ্যন বুলি ক'বলৈ গ'লে এটা কোম্পানীৰ বিজনেছ ইনফৰমেশ্যন যাৰ একাউণ্ট আছে সেই বেংকটোৰ লগত সেই কোম্পানীটোৰো ল'ব পাৰোঁ নহ'লেও যদিও বোলে নহয় মই সেইটো কৰিবও বিচৰা নাই মই জাষ্ট অভাৰঅল বেংকিং বিজনেছটোৰ ইনফৰমেশ্যন ল'ব বিচাৰোঁ তেতিয়াহ'লেও বেংকে সেইটো মোক প্ৰভাইড কৰিব দেন ট্ৰেভেলাৰ চেক কাক দিয়া হয় যিখিনিয়ে ট্ৰেভেল কৰে নামটোৰ পৰাই গম পোৱা গৈছে ট্ৰেভেল কেনেকৈ কৰে মানুহখিনিয়ে পইচা কেৰি কৰে ছাপ'জ জাষ্ট ফৰ এক্সাম্পল তুমি আজি ওলাই গ'লা ঘৰৰ পৰা ফুৰিবলৈ ভূটান গ'লা ভূটানৰ পৰা ইউনাইটেড ষ্টেটৰ পৰা যাম চাউথ আফ্ৰিকাৰ পৰা আকৌ UK চ' জাষ্ট লাইক ডেট এটা ট্ৰাইংগল তুমি যিটো ৱেইট ট্ৰেভেল কৰি আছা ডেট মিনছ কি প্ৰত্যেকবাৰে তুমি কাৰেঞ্চি এক্সচেঞ্জেছ কৰিব লাগিব তোমাৰ ইমান সময় নাই কিমানবাৰ কাৰেঞ্চি এক্সচেঞ্জ কৰিবা দুদিনৰ ষ্টে হ'লেতো তুমি দুদিন ইয়াত কাৰেঞ্চি এক্সচেঞ্জ কৰিলা ইমানটো আকৌ গ'লা নেক্সট কাণ্ট্ৰিখনলৈ আকৌ তাত কাৰেঞ্চিটো বদলাই দিলা তাত কাৰণ ইণ্ডিয়ান ৰুপিটোতো নচলে চ' ইন ডেট কেছ বেংকে ট্ৰেভেলাৰ চেক ইছ্যু কৰে ডেট মিনছ মোক চেকবুক এখন দি দিব ট্ৰেভেলাৰ চেক মই ক'ৰবাত মই আজি ভূটানত আছোঁ ভূটানত কিবা এটা কিনিবলগীয়া হৈছে মই চেকত পে'মেণ্ট কৰিলোঁ লাৰ্জ ছাম অফ এমাউণ্ট অ'কে মই চেকবুকত দিব লাগিব মই সেই চেকবুকটো ভূটানিজ গভৰ্ণমেণ্টৰ যিকোনো বেংক এটাত গৈ পেলাই মই এখন দিব পাৰোঁ চেকবুকটো সেই চেকবুকটোৱে কি কৰিব মোৰ বেংকৰ পৰা ইণ্ডিয়াত থকা বেংকটোৰ পৰা ৰিকুৱাৰ্ড এমাউণ্টটো যিটো এমাউণ্টত মই বস্তুটো কিনিছিলোঁ সেই এমাউণ্টটো উইথড্ৰ কৰি তাক কনভাৰ্ট কৰি ভূটানী কাৰেঞ্চিত তাহাঁতক প্ৰভাইড কৰিব ডেটছ অল অ'কে নেক্সট হৈছে আমি জানো লকাৰ ফেচিলিটি ষ্টেট বেংক পাঞ্জাৱ নেশ্যনেল বেংক বেলেগ বেংক আছে চবেই দিয়ে আজিকালি লকাৰ ফেচিলিটিটো তাত কি কৰোঁ আমি গৈ পেলাই নিজৰ যিখিনি most important documents যাক বা আইটেমছ আছে আমি সেইখিনি বস্তু লকাৰত থৈ আহোঁ লকাৰত থাকিলে এটা ছেফ হয় কি হয় বেংক এটাৰ এগেইনষ্টত আমাৰ পৰা এটা পে'মেণ্ট লয় ইয়াৰলি পে'মেণ্ট এটা লয় কিন্তু অভাৰঅল বস্তুটো ছেফলি ছিকিউৰ্ড হৈ থাকে চ' তুমি ঘৰত থ'লে পাৰ্টিকুলাৰ গ'ল্ড ডায়মণ্ড এইবিলাক বস্তু মানে কি হয় ইভেন প্ৰপাৰ্টি উইলবিলাক যিবিলাক বস্তু সচৰাচৰ উলিয়াই ৰখা নহয় যিখিনি মানুহে নিজৰ লগত ষ্ট'ৰ কৰি আছে চ' সেইবিলাক বস্তু যদি ঘৰত ৰাখোঁ তেতিয়াহ'লে চুৰি হোৱাৰ চিন্তা তুমি হেৰুৱাৰ চিন্তা কিন্তু সেই বস্তুবিলাক যদি গৈ পেলাই আমি যদি লকাৰত থওঁ তেতিয়াহ'লে লকাৰত আমি সেই ইজিলি মানে এই ফেচিলিটিটো আমি ল'ব পাৰোঁ কিন্তু এইটো মিন নকৰে যে লকাৰত তুমি গৈ পেলাই যি মন গ'ল তাকে থৈ দিলা হোৱাট এভাৰ ইজ ইন দ্য লকাৰ ডেট হেজ টু বি নোন টু দ্য বেংক অ'কে চ' যোনে ভাবি আছা ঢেৰ টকা আছে মোৰ ওচৰত ঢেৰ ধন আছে মনে গৈ পেলাই মই লকাৰটোত ভৰাই থ'ম বেংকে গম পাব নো ডেট ইজ নট পচিবল অ'কে চ' ফাইনেলি ট্ৰান্সপৰ্টেশ্যন অফ গুড এইবিলাক নতুন কনচেপ্ট নতুন ফাংচনছ এড হৈছে বেংকিঙৰ লগত চ' ট্ৰান্সপৰ্টেশ্যন অফ গুডছ ছাপ'জ দুটা পাৰ্টিৰ মাজত ট্ৰানজেকশ্যন হ'ল বিহাৰত আলু আমাৰ তিনিচুকীয়া আহিব লাগে চ' এণ্টায়াৰ ট্ৰান্সপৰ্টেশ্যন কষ্টটো দুইটা পাৰ্টিয়ে অসন্মত হৈছে দুইটা পাৰ্টিয়ে মানে কথাটো মিলা নাই বিহাৰৰ পাৰ্টিটোৱে কৈছে যে ট্ৰান্সপৰ্টেশ্যন কা খৰচা আপকো দেনা পড়েগা অসমৰ পাৰ্টিটোৱে কৈছে যে আমি কিয় দিম তহঁতিয়ে দিব লাগিব জাষ্ট ফৰ এক্সাম্পল চ' ইন ডেট কেছ এণ্টায়াৰ ট্ৰান্সপৰ্টেশ্যনটো ইজ ফিটছ ভেৰি ইমাৰ্জেঞ্চি ভেৰি মাছ ৰিকুৱাৰ্ড আলু লাগেই অসমত দাম বাঢ়ি গৈছে নহ'লে যদি গভৰ্ণমেণ্ট ইণ্টাৰভেনশ্যন বা উইদাউট গভৰ্ণমেণ্ট ইণ্টাৰভেনশ্যনো যদি বেংকে ভাবে যদি চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়াই যদি ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই যদি কয় প্ৰভাইড কৰে তেনেকুৱা এটা অৰ্ডাৰ তেতিয়াহ'লে কমাৰ্চিয়েল বেংকে তাৰ ট্ৰান্সপৰ্টেশ্যন কষ্টটো বিয়েৰ কৰে ট্ৰান্সপৰ্টেশ্যন এছিষ্টেঞ্চ ফুল এছিষ্টেঞ্চটো দি দিয়ে অ'কে চ' দিজ আৰ দ্য ফিউ ফাংচনছ অফ কমাৰ্চিয়েল বেংকছ এতিয়া আমি পঢ়িম যে কমাৰ্চিয়েল বেংকৰ ক্ৰেডিট ক্ৰিয়েশ্যন পাৱাৰ